যেভাবে আপ অত্যাচার করতে তিন তিন মাখে বসাই দি তিন তিন মাছে বসে দিয়ে তাপরে চাকরি পরিষ্কার করে দেবে এমি গোটে ব্যবস্থা ধমকপূর্ণ দিয়ে সব কার্য করতে অনুগুল মহিলা হোমগার্ড সৈরে সাউ কার্যক্ষেত্রে নির্যাতন হওয়া পরে একথা রাজ্যব্যাপী চর্চার বিষয় পালটিছে এখন চৰ্চাৰ বিষয় এই পালিছে যে জনে হোমগাৰ্ডৰ কাম কণ আইন অনুসাৰে কাম কণ সেই উচ্চ পদস্থ অধিকাৰী ঘৰে কাহি কাম কৰতাৰ শিকাৰ হ'ব এই কথা উপলোচনা আম সৈতে অহা ৰাজ্য হোম হোমগাৰ্ড সংঘৰ সভাপতি অঁ আজি আপোনাক অৰ্গজ নিউজ কু স্বাগত আপোনাৰ পৰিচয়টিকে দে মোৰ না উপেন্দ্ৰ মাহপাত্ৰ ৰাজ্য গৃহৰক্ষী মহ সভাপতি এইবাৰ আপোনালোক হোমগাৰ্ড মানক কথা সামনা আছোঁ যেতিবাৰে হোমগাৰ্ড মানে বিভিন্ন অফিচৰ মানৰ দ্বাৰা উচ্চপথ অধিকাৰী মানৰ দ্বাৰা কাৰ্যক্ষেত্ৰ নিৰ্যাতনা শিকাৰ হ'ব এ কথা কাপিমি দেখুচোন আজি সৰ্বপ্ৰথমে কয়ি মই গণমাধ্যমক ধন্যবাদ দোঁ আজি আজি যি ঘটনাটি ঘটিছে গোটেই অমানুষিক ঘটনা আৰু সম্বেনিৰ্ণশীল প্ৰসংগ এইটা কিন্তু এইটো যোন কৰিঞ্চল ডি আই জি যুষিক কাৰ্য ମହିଳାଙ୍କ ଉପରେ ଗୋଟିଏ ସୁରକ୍ଷା ଯୋଗାଉଥିବା ମହିଳା ଗୃହଙ୍କ ଉପରେ ଏଭଳି ଯେଉଁ ଅମାନୁଷିକ କାର୍ଯ୍ୟ କରିଛନ୍ତି ଏଇଟା ବହୁତ ନିନ୍ଦନୀୟ ଏଇ ଏଥିପାଇଁ ଆମେ ବହୁତ ଦୁଃଖିତ ଏ ମୋର ସର୍ବପ୍ରଥମେ କହିବା କଥା ଯେ ଆଗୁ ଉତ୍ତରାଞ୍ଚଳ ଡିଆଇଜି ଆଗ ଚାକିରିରୁ ଢିସିମିଶି କରାଯାଉ ତାଙ୍କ ସ୍ତ୍ରୀ ଆଉ ତାଙ୍କୁ ଉଭୟଙ୍କୁ ପରିପୂରକ ଭାବେ ଗିରଫ କରାଯାଉ আপোনাৰ যেতিয়া সভাপতি হৈ যি সামূহিক ভাৱে ৰাজ্যৰ যেতিয়া হোমগাৰ্ড মানে ৰস্যা সৈতে আপোনাৰ আগুৰু জড়িত থাকিব জাতিথি কণ কণ কাৰ্য ক্ষেত্ৰৰ সমস্যা ৰচি এ কথা নকি আপোনাৰ আপোনৰ বিভাগীয় যে মুখিয়া ৰখা জানিচাৰ কেখিয়া পাখেৰে সেই বিগত দিন গুড়া জনা হেৰি এই ব্যৱস্থা বিষয়ে যে এমি অল্যায় গৃহৰক্ষী মানে প্ৰত্যেক হ'ল অবিচাৰ হ'ল অত্যাচাৰ বি চলিছে এমি বি বাৰম্বাৰ কৰি ବାରମ୍ ବାରମ୍ବାର କରିକି ଏ ଘଟଣା ସବୁ ଘଟୁଛି ଅନ୍ୟାୟ ଅନ୍ୟାୟ ବିରୋଧରେ ବି ଆମେ ସରକାରଙ୍କୁ ଅବଗତ କରିଛୁ ଅଫିସରଙ୍କ ଘରେ କାମ କରିବା କଥା କହିଛନ୍ତି ଅଫିସରଙ୍କ ଘରେ ବାରମ୍ବାର କରିକି ହଜାର ବାର ବି ଜଣା ହେଇଛି ସରକାରଙ୍କୁ ଅବଗତ କରାହୋଇଛି ଏ ବିଷୟରେ ଯେ ଏମିତି ଅମାନୁଷିକ ଭାବରେ କାର୍ଯ୍ୟ କରାଉଛନ୍ତି ଗୋଟେ ଏଇଟା ନିୟମ କେବେ କାମ କରୁଛନ୍ତି କାର୍ଯ୍ୟକ୍ଷେତ୍ରରେ ହଁ କାମ କରିଛୁ ଆମେ କିନ୍ତୁ କାହା ଘରକୁ ଯାଇକି କାମ କରୁନୁ କୌଣସି ଜିନିଷ କରୁନୁ କିନ୍ତୁ ଅଲଗା ପିଲାଙ୍କୁ ଯେତେବେଳେ ଦିଆଯାଏ ସେମାନେ କୁହନ୍ତି ଆସିକି ଯେଉଁଭଳିଆ ଅତ୍ୟାଚାର କରନ୍ତି ତିନି ତିନି ମାସ ହେଲା ବସାଇ ଦିଅନ୍ତି তিন তিন মাছে বসে দিয়ে তাপরে চাকরি পরিষ্কার করে দেবে এমি গোটে ব্যবস্থা ধমকপূর্ণ দিই সব কার করতে কুমু কেক পড়ে অফিসর জাগান আপনার পিলাম কে হ্যাঁ নিশ্চিত আমি জানি বাসন বাঁজে কুয়াটি পিলা ছুঁয়া ধর কে লুগা পেট সফা করার কুয়া গছফুল পরিহন সবুপ্র জিনিস গৃহরক্ষণ জন গৃহরক্ষ কাম এটা কি এটা গোটা আইনি ব্যবস্থা ভিতরে গৃহরক্ষী আইন ব্যবস্থা ভিতরে না আইন সঙ্গত কাম এটা অন্যায় ভাবে জবরদস্ত আক্রমণ যেতিয়া ব্ৰিটিছ শাসনটো আমি জুলম কৰি গোটেই ব্যৱস্থা ভিতৰৰ কথা নহয় আজি গোটেই উচ্চ পদস্থ অধিকাৰী মই ভাবিছোঁ মূৰ্খ হৈ থোধে আইন বিষয়ে কিছু আনি নাহি তোক কেমিতি চৰকাৰ বচাই পদব্য দিয়ক কিছু বুজি পাৰি কি প্ৰকাৰ ব্যৱস্থা চলিছে ৰাজ্যৰে আপোনাৰ জানা কি আপোনাৰ মুখিয়া ৰ

গৃহৰক্ষী মানে কমাণ্ডেণ্ট অৰ্ডাৰ কৰোঁ ওড়া সাৰা কমাণ্ডেণ্ট অৰ্ডাৰ কাৰ্য কৰাৰ অধিকাৰী কমাণ্ডেণ্ট মানে ছড়ি কৰিছিল ইেনাৰলিজি কয় ক্ষমতা নাই যেতিয়া অভিযোগ ঢেৰলে তেওঁৰ কয় ক্ষমতাই কাৰণ জেনেৰেলীজি জাতি শুণিকি চাইড হৈ বহিছিল দেখুচোন বেপাৰ কৰোঁ গৃহৰক্ষী মানুহ কেমি পইচা ৰোজগাৰ আজি সৌৰেন্দ্ৰ চাহুৰা এই পৰিস্থিতি হৈছিল যদি আগৰ এই বিষয়ে আকশন নি যায় ত' এমি পৰিস্থিতি হৈ থাকে কি আগুৰু চৰকাৰে অৱগত দুই হাজাৰ চৌদ মচহাৰ তেৰ মচি ঠাইত জনাওঁ এই জিছ ব্যৱস্থা পৰিৱৰ্তন আনতো ଗୃହରକ୍ଷୀ ଆଇନରେ ପରିବର୍ତ୍ତନ ଆଣନ୍ତୁ ଆମକୁ ସୁରକ୍ଷା ଦିଅନ୍ତୁ ଆଉ ସବୁ ଯେମିତି ସମାଧାନ ଗୋଟେ ବ୍ୟବସ୍ଥା ବାହାର କରନ୍ତୁ ଯଦି ପରିବର୍ତ୍ତନ ଆଣିଥାନ୍ତେ ହୁଏତ ଏ ପରିସ୍ଥିତି ହେଇନଥାନ୍ତା ଇଏ ଜାଣିଶୁଣିକି ଏଇ ଜିନିଷ ବ୍ୟବସ୍ଥାକୁ ତିଆରି କରୁଛି ଆଉ ବାଡ଼ ହୋଇକି ସରକାର କ୍ଷେତ ଖାଉଛନ୍ତି ବାଡ଼ ହୋଇକି ସରକାର କ୍ଷେତ କାଉଛନ୍ତି ଯିଏ ଉତ୍ତରଦାୟୀ ଯିଏ ଗୃହରକ୍ଷୀମାନଙ୍କର ଅନେକ ସମସ୍ୟାର ସମାଧାନ କରିବାର ଦାୟିତ୍ୱ ନେଇଛନ୍ତି ଗୃହରକ୍ଷୀମାନଙ୍କର ମୁଖିଆ ହୋଇଛନ୍ତି ମହାନିର୍ଦ୍ଦେଶକ ହୋଇଛନ୍ତି ସେଇ ଜାଣିବା ପରେ ମଧ୍ୟ ଏମାନଙ୍କ ସମସ୍ୟାର ସମାଧାନ ହେଉନି ଏବଂ ମୁଖ୍ୟ କଥା ହେଉଛି ଥରେ ନୁହେଁ ବାରମ୍ବାର ଏ କଥା ଏ ପ୍ରସଙ୍ଗ ନେଇ ତାଙ୍କ ସହିତ ଆଲୋଚନା ମଧ୍ୟ ହୋଇଛି କିନ୍ତୁ ପରବର୍ତ୍ତୀ ସମୟରେ ଉପରସ୍ଥ ଅଧିକାରୀଙ୍କ ଘରେ କାମ କରିବାକୁ ପଡ଼ିଛି ଏବଂ ଖାଲି ଯେ ଶାରୀରିକ ଭାବେ ନୁହେଁ ମାନସିକ ଭାବେ ମଧ୍ୟ ଏମାନେ ନିର୍ଯାତନାର ଶିକାର ହୁଅନ୍ତି ଏବଂ ଆର ନିଶ୍ଚିତ ଭାବରେ ଗୋଟିଏ ବଡ଼ ଉଦାହରଣ ହେଉଛି ଅନୁଗୁଲ ସ୍ୱରୋଧୀ ସାହୁ এঘটনা কিপিভাৱে ব্ৰিজেশ ৰায় পত্নী যেতিয়া নিৰ্যাতনা দি মই জোমগাৰ্ড জ্যাতনাৰ শিকাৰ হৈছিল তেওঁলোকে এ পৰ্যন্ত য়ায় মিলি পাৰি নাই তাৱে গৃহৰক্ষী মানে গোটেই আন্দোলন সৃষ্টি হৈছিল কিপি ভাৱেৰে সমস্যাৰ সমাধান হ'ব আৰু বিশেষ কৰি এমানকৰ বিভাগৰ যি মুখিয়া দায়িত্বৰ যিয়ে ৰৈ ৰাজ্য পুলিচৰ মহানিৰ্দেশক ভাৱৰ যিয়ে দায়িত্ব ৰৈছিল আৰু বিশেষ কৰি ৰাজ্য চৰকাৰ এই চব বিষয়ে কিপৰি ভাৱেৰে এইচবু বিষয় কি আলোচনাৰ পিছৰভুক্ত কৰি এস্যাৰ সমাধান কৰিব ସମସ୍ତଙ୍କର ଦାବି ରହିଛି ଭୁବନେଶ୍ୱରରୁ ଭିଡିଓ ଜର୍ଣ୍ଣାଲିଷ୍ଟ ଦେବେନ୍ଦ୍ରଙ୍କ ସହ ଅବିନାଶ ଦାସଙ୍କ ରିପୋର୍ଟ ଅର୍ଗସ ନ୍ୟୁଜ